হাই গাইজ, মই কবিতা শইকীয়া আপোনালোকক পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকৰ ভাল। আৰু আজি দেখিছেই ভণ্টিৰ লগত মই ব্লগটো আৰম্ভ কৰিছোঁ, আৰু আপোনালোকে নিশ্চয় গম পাইছে আমাৰ ড্ৰেছযোৰ দেখি। আমি এতিয়া পথাৰত আছোঁ, এয়া ভণ্টিৰ লগত, আৰু পথাৰত কি কৰোঁ আজি দিনটো আপোনালোকক দেখুৱাই থাকিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। হেল্ল' ফ্ৰেণ্ডছ, মই এতিয়া পথাৰলৈ আহি আছোঁ আৰু পথাৰত কি কি হয় আজি দেখুৱাই আছোঁ। আজি আমাৰ ঘৰত ৰুবলৈ দিছে, আৰু এইফালে কঠীয়া তুলি আছে অকণমানি অকণমানি পোৱালি দুটাই, আৰু পাপা ৰখি আছে, আৰু এইফালে আমি ৰুই আছোঁ। আজি আমি ঘৰতে ৰুইছোঁ, ভণ্টি, এই মা আৰু আমাৰ খুৰী আছে, আমি চাৰিজনীয়ে আজি ৰুবলৈ আহিছোঁ। আৰু এয়া ট্ৰেক্টৰে হাল বাই আছে, এফালে কঠীয়া তুলি আছে আৰু এফালে আমি ৰুই আছোঁ। এয়া পথাৰত ৰুবলৈ আহি দেখিছেনে, ভণ্টিয়ে পূৰা ভিডিঅ' কৰাত লাগিছে, সেইজনী মই, এজনী খুৰী। দেখিছেনে, দুইজনীয়ে পূৰা পথাৰত ৰুবলৈ আহি ভিডিঅ' কৰাতহে লাগিছোঁ আৰু দেই। আৰু এইফালে আমাৰ পাপাই কঠীয়া আখিবিলাকৰ পাতটো অলপ কাটিকে দিছে, যিহেতু মানে আখিটো অলপ ওখ হয়, অকণমান পাতটো আগটো কাটি কাটি নি ৰুব লাগিব। বতৰ ভাল আজি, অঁ ঐজনী আমাৰ খুৰী, এয়া আমাৰ কবিতা শইকীয়া আজি পথাৰত নামি গ'ল। ভণ্টিয়ে পূৰা ভিডিঅ' কৰি আছে আৰু আমি পূৰা ৰুই আছোঁ। এইফালে হাল বাই আছে, মই ৰুব পাৰিছোঁ আকৌ দেই, হাল বাই আছে। এতিয়া আমি চাহ খাবলৈ লৈছোঁ, ৰুটি ভাজি, আলু বুট ভাজি, চাহ খাই লওঁ। আৰু চাহ খোৱাৰ পিছতে আমি কঁঠাল খালোঁ, দেখিছেনে, ৰুটিৰ লগতো কঁঠাল খালোঁ, এনেও খালোঁ। পথাৰত মানে কঁঠাল খোৱা আমেজেই বেলেগ, হয়নে? খোৱাবিলাকে নিশ্চয় গম পাব আপোনালোকে। আৰু কঁঠাল খাই কেনেকুৱা পাৰে বাৰু জনাবচোন, মই কিন্তু বেয়া নাপাওঁ, ভালেই পাওঁ দেই। এতিয়া পিছে এটা আৰু আমাক মায়ে ভাত খাবলৈ মাতিছে, আমি ভাতটো খাই লওঁগৈ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব। আজি ভাতৰ লগত আছে অলপ মাংস, দালি, ভাজি, এনেকৈ আমি খাই দিলোঁ আৰু আজি। হাই গাইজ, আমি ভাত পানী খাই কৰি এতিয়া পথাৰলৈ আকৌ আহিছোঁ, অলপমান ৰেষ্ট ল'লোঁ, হ'বা আৰুবলৈ আছে আৰু, আমি আৰুই লওঁগৈ। তমে বিচাৰি বিচাৰি পাই গ'লি আহি পেলাই, মৰম কৰি দিব লাগে। অ' তম, এতিয়া আমাৰ নাই হোৱা, এতিয়া আমি ৰুই কৰি ঘৰলৈ যাব হৈ গ'ল। চাওকচোন কিমান বোকা ল'লোঁ এইবোৰ একেবাৰে, এতিয়া বেলি পৰিব হ'ল, আমি যাওঁগৈ, বাই বাই। দেখিছেনে ইমান ধুনীয়া লাগিছে আকাশখন, চাওকচোন এইবোৰ চব ৰোৱা হৈ গ'ল, সেউজীয়া সেউজীয়া হৈ আছে। এইজনী ভণ্টি, দেখিছেনে, বোকাত লুতুৰি পুতুৰি হৈ গ'লে গৈছে। গৰু নামি গ'ল। হাই
দাদা কই রে রুই কেনকা লাগিলে মজা আজি বড়ৰ বহুত ভাল রুই ভাল লাগিলে ভাল লাগিলে ভাল লাগে বুকা লৈ তামানে আমি আগতেও আহু পঠাওলে এনেকে একদম হৰু পৰা আৰু আজিও আহিলু বহুত ভাল লাগিলে ঘৰত हेलो फ्रेंड्स आज भिडियो तो इमानते सामरी और आज आपलक मैं आम गाँवियावेशर आम कृषिजीवी पर किसुप्रतिच्छबी आपलोर आगत देखा चेस्ा करूँ जीतु आम पापा एजन खेतक है सीकरण आम एक सरपर खेती जड़ित मा पापार एकदम सरपर आम पथार जाऊँ और सीकरण इतना घर लपा पथार नगले भाई नागे और जदे आज आपलोर भिडिओ तो चाय भल लगिले तेन्दे प्लीज लाइक और कमेन्ट कर और जदे कतुनक मोर चेनेल तो चाय आसे तेन्दे प्लीज चेनेल तो सबसक्राइब कर पुनः लग पाई अन्य भिडिओर सहित तेन्दे आजिलो आहिछो बाय बाय।